নমস্কাৰ, মই তৃষ্ণাই মোৰ বাগিচালৈ পুনৰ আপোনালোকক স্বাগতম জনাইছোঁ। বৰষুণ দি আছে আমাৰ ডিব্ৰুগড়ত আৰু বৰষুণৰ পৰা ফুলবিলাক বচাবলৈ কেনেকৈ মই এটা অস্থায়ী পলি হাউচ বনাইছোঁ তাকে আজি মই এই ভিডিঅ'টো দেখুৱাবলৈ লৈছোঁ। আপোনালোকে এই কাম কৰিব তেতিয়া বৰষুণৰ পৰা ফুলখিনি বচাই ৰাখিব পাৰিব, কাৰণ অতি দৰকাৰী হয়। এইটো এটা যেতিয়াই তেতিয়া এতিয়া ফাগুন মাহ আহিছে, মাঘৰ পৰা বৰষুণ আৰম্ভ হৈ গৈছে, মাহটো শেষে হোৱা নাই। ফাগুনত বেছিকৈ বৰষুণ দিব, এপ্ৰিলতো বৰষুণ দিয়া দেখা যায়। সেইটো কাৰণে অস্থায়ীভাৱে একেৰাহে বৰষুণ নিদিয়ে, এদিন বা দুদিন দি এৰি দিব। তেতিয়া সেই অস্থায়ীভাৱে পলি হাউচটো আপুনি কেনেদৰে ৰেডি কৰিব, অতি কম খৰচত কেনেকৈ ৰেডি কৰিব তাকে মই আজি দেখুৱাবলৈ লৈছোঁ। আপোনালোকে চাব ভিডিঅ'টোত, দেখিব মই কেনেকৈ এটা অস্থায়ী পলি হাউচ বনাই লৈছোঁ। এখন কিন্তু বগা কৃপাল লাগিব, বালে যিকোনো কৃপাল হ'লেও হ'ব, কিন্তু বগা কৃপালৰ ভিতৰত যে যদি এবেলা বৰষুণ দিছে, এবেলা ৰ'দ দিছে, তেতিয়া আপুনি আকৌ পলি হাউচটোৰ পৰা আকৌ ৰ'দত যাতে ফুলখিনি নিব নালাগে। বগা পলিথিনৰ তলত থাকিলে, বগা কৃপালৰ তলত থাকিলে কি হ'ব, ছানলাইটৰ পোহৰটো ইয়াতে পৰিব আৰু ফুলখিনি ধুনীয়াভাৱে ফুলি উঠিব। সেইটো কাৰণে বগা কৃপাল ব্যৱহাৰ কৰিব লাগে। যিসকলৰ গাৰ্ডেন ডাঙৰ তেওঁলোকৰ কাৰণে ডাঙৰ এখন ৰাখিলে বেছি ভাল হয়। বৰষুণ দি আছে আৰু বৰষুণ ডাঙৰকৈ দিয়া নাই কিন্তু দি আছে, ফুলখিনি পিটনীয়াবিলাক অতি সহজতে নষ্ট হৈ যায়। সেইটো কাৰণে এই ব্যৱস্থা কৰা হৈছে অস্থায়ী পলি হাউচ। মই কেনেদৰে বনাইছোঁ আপোনালোকে চাব, কিন্তু পানীটো যাতে এনেদৰে সহজতে বাগৰি যায় তাৰ ব্যৱস্থা কৰিব লাগিব। কিন্তু একেবাৰে কম খৰচত হ'ব, মাত্ৰ 3টা খুঁটা দিব লাগে। এয়া 3টা খুঁটা দি বনাব লাগে। এই ছাইডৰ এইখিনি মই ফুল হেংগিং কৰিবলৈ লগোৱা বেম্বো, এইখিনি হৈছে পলি হাউচৰ কাৰণে বনোৱা নহয়। কৃপালখন মাত্ৰ মাজতে এটা 3টা খুঁটা পুতিব লাগে এইখন লগাবৰ কাৰণে, আৰু এনেদৰে অস্থায়ী পলি হাউচ আপুনি বনাই ল'ব পাৰে। এতিয়া অতি দৰকাৰী হয় ফাগুন মাহত বৰষুণ দি থাকিব, আপোনাৰ ফাগুন মাহত প্ৰায় বৰষুণ যাক দিয়ে থাকিব, সেইটো কাৰণে লাগে। সেয়া দেখিছে মাত্ৰ 3টা খুঁটা দিছোঁ, 3টা খুঁটাত এনেদৰে দিব বনাব লাগে। আপোনাক মই বাৰে বাৰে দেখুৱাই আছোঁ, এয়া এনেদৰে এঢলীয়াভাৱে 2টা ছাইডে যদি এঢলীয়া হয় তাৰ ব্যৱস্থা কৰিব লাগিব। মাত্ৰ 3টা খুঁটা সমানে এনেকৈ পুতিব লাগিব, এই 3টা খুঁটা 1, 2, 3 তাৰপাছত এডাল মাজতে বাঁহ দিব লাগিব। এয়া এই বাঁহডাল দি দীঘল বাঁহ হ'ব লাগিব, এয়া দেখিলেনে। তাৰপিছত পলিথিনখন দি দিয়ক, দুফালে সমান কৰি পলিথিনখন বা কৃপালখন দি দিয়ক এনেদৰে, কিন্তু এনেদৰে এঢলীয়া হ'ব লাগিব, পানীটো তলত বাগৰি বাগৰি আহিব লাগিব। এয়া বৰষুণ দি আছে মিহি মিহি কৰি। এনেদৰে দিয়াৰ পাছত ইয়াতে বিন্ধা থাকে এই কৃপালবিলাকত, এই কৃপালবোৰত এনেদৰে বিন্ধা থাকে, এই বিন্ধাবিলাকত ৰছী ভৰাই, দেখিছে এইবোৰ, এই কৃপালবিলাকত এনেকৈ বিন্ধা থকা বিন্ধা সুবিধা, ৰছী বান্ধিবলৈ সুবিধাজনক থাকে, সুবিধা কৰি দিয়ে। আৰু এই ৰছী বান্ধি ইয়াত আপুনি যিকোনো ফুলৰ গছৰ ডালত বা কিবাতে বান্ধি দিব লাগে, এনেদৰে যিখিনি হাউলি ওলমি থাকিব কৃপাল, এনেদৰে কৰি থাকিব নিজে নিজে বাগৰি বাগৰি আহিব, এইখিনি ফুল ওলোমোৱা বাঁহ হৈ যায়।
এইটোৱে আছিল আজি মোৰ ভিডিঅ'ৰ টপিক। আপোনালোকক দেখুৱালোঁ মোৰ পলিথিনৰ ঘৰ, এনেদৰে এখন পলিথিন বা কিপাল সাজু কৰি ৰাখিব, বগা হ'লে বেছি বেষ্ট হয়, ভাল হয়। আজিলৈ আহোঁ, পুনৰ লগ পোৱা আশাৰে নতুন ভিডিঅ' লৈ, নতুন ফুল লৈ আৰু নতুন টিপছ লৈ। ধন্যবাদ।